নমস্কাৰ, মই নবজিত এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সম্পৰ্কত। আপোনালোকে জানেই যে ভেঞ্চাৰ শব্দটো নাইকিয়া কৰিবৰ কাৰণে ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিহেতু জনাইছিলে 2022 চনতে জনাইছিলে, কিন্তু এই ভেঞ্চাৰ শব্দটো আজিলৈকে শেষ নহ'লে, ভেঞ্চাৰ শব্দটো এতিয়াও আছে। আৰু এই যে ভেঞ্চাৰ শব্দটো কিয় থাকি গ'ল, মাত্ৰ 20,000 মান শিক্ষকৰ কাৰণেহে এই ভেঞ্চাৰ শব্দটো থাকি গ'ল। তেওঁলোকে আজি প্ৰতিবাদ কৰি আছে, বিদ্যালয় আছে, যথেষ্ট বিদ্যালয় আছে ভেঞ্চাৰ শিক্ষানুষ্ঠান যথেষ্ট আছে, সেইখিনি সম্পৰ্কত মই বিশেষ ক'বলৈ নাযাওঁ, পাঠ কৰিবলৈ নাযাওঁ, যে ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ আইনৰ সম্পৰ্কে মই কোনো পাঠ কৰিবলৈ নাযাওঁ। এই যে ভেঞ্চাৰ শব্দটো যে এতিয়াও আছে, অতি লজ্জাজনক কথা, কাৰণ এই ভেঞ্চাৰ শব্দটো নাইকিয়া কৰিম বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কথা দিছিলে, এই কথামতে যে কাম নকৰিলে তাৰ কাৰণে একাংশ শিক্ষকে আজিও প্ৰতিবাদ কৰি আছে, প্ৰতিবাদ কৰি কৰি তেওঁলোকৰ একাংশৰ মৃত্যু হৈছে, প্ৰায় 400 মান শিক্ষকৰ মৃত্যু হ'ল প্ৰতিবাদ কৰি, তেওঁলোকৰ কোনো লাভ নহ'লে আজিলৈকে। কিন্তু যিসকল শিক্ষক এতিয়াও জীয়াই আছে তেওঁলোকক শিক্ষক হিচাপে স্বীকৃতি কিয় দিব পৰা নাই? আজিৰ তাৰিখলৈকে যে তেওঁলোক যে এজন শিক্ষক হিচাপে পৰিচয় যে দাঙি ধৰিব নোৱাৰে কিয়, আচলতে তেওঁলোকৰ পৰা একো লাভ হোৱা নাই নেকি চৰকাৰখনৰ, যে তেওঁলোকৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ উন্নতি হোৱা নাই নেকি, সেই কথাখিনি আমি চালি জাৰি চাব লাগিব। আৰু তাৰপিছত আমি সিদ্ধান্ত ল'ব লাগে যে আইনৰ আউট কথাখিনি আনি পেলাই যে তেওঁলোকে বঞ্চিত কৰাটো বৰ লজ্জাজনক কথা হৈছে। মানে এখন আইন আনিছে 2017 চনত, সেই আইনৰ আওতাত যিসমূহ বিদ্যালয় পৰিছে তাক প্ৰাদেশীকৰণ কৰা হৈছে বা পোষ্টসমূহ প্ৰাদেশীকৰণ কৰা হৈছে, কিন্তু যিসমূহ আইনৰ আওতাত অহা নাই, মানে আইনখনৰ সম্পৰ্কেতো আপোনালোকে নিশ্চয় জানে, এইখিনি কথাটো নকলেও হ'ব, শিক্ষামন্ত্ৰীয়ে ভালকৈ জানে, তেখেতে এইটো আইনৰ কথা কৈ থাকে, গতিকে আইনৰ সম্পৰ্কত মই বিশেষ ক'বলৈ নাযাওঁ। কিন্তু যিসকল শিক্ষকে এতিয়াও শিক্ষাদান কৰি আছে, সময়মতে স্কুলত উপস্থিত হৈছে, সময়মতে তেওঁলোকে ছাত্ৰ ছাত্ৰীক পঢ়ুৱাই আছে, সেই কামখিনি যদি শিক্ষামন্ত্ৰীয়ে দেখিছে তেতিয়াহ'লে সেই বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিব লাগে। যদি দেখা নাই কৰিব নালাগে। এতিয়া যিসমূহ বিদ্যালয় একেবাৰে খোলা নাই, য'ত নেকি ল'ৰা ছোৱালীয়ে নাই, তাত প্ৰাধিকৰণ কৰাৰ কোনো প্ৰশ্নই নাহে। এতিয়া যিসমূহ বিদ্যালয় এতিয়াও খোলা আছে, ছাত্ৰ ছাত্ৰী গৈ আছে, শিক্ষকে সময়মতে আহি বিদ্যালয়ত উপস্থিত হৈছে, পঢ়ুৱাই আছে, সেইসমূহ বিদ্যালয় প্ৰাধিকৰণ কৰিব লাগে। এইটোতো আমি আগতেও জনাই আহিছোঁ, আৰু আজি তাৰিখতো যে এনেকুৱা এটা ভিডিঅ' বনাবলৈ পাম বুলি মই ভবাই নাছিলোঁ, এনেকুৱা এটা ভিডিঅ' যে আমি বনাবলগীয়া হ'ব পাৰে 2024 চনত, যে কিমান বছৰ আগতে সেইসমূহ বিদ্যালয় খোলা, কোনোবা 90 চনতে খোলা আছে, কোনোবাই আকৌ 92 চনত, এনেকুৱা ধৰণৰ বহুত আছে, কিমান বিদ্যালয় আছে ঠিক নাই, মানে কিমান কোনে কিমান চনত খুলিছে এইটো আমি সম্পৰ্কে আমি ভালকৈ নাজানো। কিন্তু কথা হ'ল যে তেতিয়াৰ দিনতে খোলা বিদ্যালয়, আমাৰ মানে জন্ম হোৱাই নাই তেতিয়াৰ দিনতে খোলা, 1990 চনত যদি কোনো এখন বিদ্যালয় যদি খুলিছে তেতিয়াহ'লে মোৰ জন্ম হোৱা নাই। সেই বিদ্যালয়সমূহৰ কাৰণে আজি মই ভিডিঅ' বনাবলগীয়া হৈছে যে সেই বিদ্যালয়খন প্ৰাধিকৰণ কৰি দিব লাগে। অতি লজ্জাজনক কথা, কেইখন চৰকাৰ গ'ল কিন্তু আজিলৈ কোনো এখন চৰকাৰে চিন্তা নকৰিলে। গতিকে মই জনাব বিচাৰিছোঁ যে শিক্ষামন্ত্ৰী মহোদয়ে যদি এই ভিডিঅ'টো চাইছে, মই তেখেতক হোৱাটছআপযোগে জনাই ভিডিঅ'টো দি দিম, আৰু যিসমূহ শিক্ষা বিষয়া আছে তেওঁলোকে এবাৰ কথাখিনি ভাবি চিনি চোৱা উচিত, কাৰণ তেওঁলোকে প্ৰতিবাদ কৰি কৰি তেওঁলোক ভাগৰি গৈছে, কিন্তু আজি পৰ্যন্ত তেওঁলোকৰ চাকৰি হোৱাটো দূৰৈ কথা, তেওঁলোকে এসাঁজ ভাত খাবৰ কাৰণে তেওঁলোকৰ এতিয়া অৱস্থা একেবাৰে বেয়া, কাৰণ এই বাৰিষা সময়ত খেতি নকৰি তেওঁলোকে বিদ্যালয়লৈ গৈ আছে, এইটো এটা ভাবিবলীয়া কথা, এটা এসাঁজ নেখায় এসাঁজ খাই তেওঁলোকে জীয়াই আছে। গতিকে সেইসমূহ শিক্ষকক অন্তত বিদ্যালয়খন প্ৰাধিকৰণ কৰি সকাহটো দিবলৈ চেষ্টা কৰিব লাগিছিলে, কিন্তু সেইবিলাক নকৰি এতিয়া কিছুমান কাম নকৰিলেও হয়, এতিয়া হিতাধিকাৰী সৃষ্টি নকৰিলেও হয়, চৰকাৰখনক ভোট নিদিম বুলি কোনোবাই কৈছে নেকি? কোনোতো কোৱা নাই যে মানে অৰুণোদয় আঁচনি নিদিলে আমি চৰকাৰক ভোট নিদিওঁ বুলি কোনো কোৱা নাই, তাত নিদিলেও হয়, কিন্তু এই যিসকল শিক্ষকে এতিয়াও শিক্ষাদান কৰি আছে বিনা বেতনে, সেইসকল শিক্ষকৰ কথা এবাৰ চিন্তা কৰি চোৱা উচিত আছিলে। গতিকে মোৰ ফালে মই বিশেষ বহলাই নকওঁ, আপোনালোকে নিশ্চয় কথাখিনি যিসকলে শুনি আছে, যিসকল শিক্ষকে চাই আছে, তেওঁলোকে শ্বেয়াৰ কৰি দিব,
কারণ কথাখিনি আপনাদের ভালকে কইছে যদি শিক্ষা বিভাগক কথাখিনি গুরুত্ব দিয়া নাই। মই কথাখিনি এই কারণে জানাইছো যাতে তেওঁলোকৰ জীবনটো মানে এই কষ্টর মাজেদি যাব নালাগে, যাতে অলপ দিন হলেও তেওঁলোকে চাকরিটো করে যাতে তেওঁলোকৰ পৰিয়ালটো পোহপাল দিব পাৰে। সেইকাৰণে মই ভিডিওটো বনাইছো, গতিকে আপোনালোকে শেয়ার কৰি দিব। আৰু শিক্ষামন্ত্রী মহোদয় অতি সোনকালে যিমান সোনকালে পাৰে 2024 চনৰ ভিতৰত তেওঁলোকৰ চাকৰি যাতে হয়, তেওঁলোকৰ বিদ্যালয়খন যাতে প্ৰাদেশিকৰণ যাতে হয় সেই ব্যৱস্থা কৰক। অন্যথা কিন্তু সময়ত এই সকল শিক্ষকৰ যিটো অভিশাপ কিন্তু লাগি যাব। মোৰ ফালে মই এইখিনিয়ে জনাইছোঁ। ধন্যবাদ। জয় অসম।